ভাষা নাই একো ভাষা নাই জয় জুবিন দা বাংলা গান আপনি শুনে দিন কোনটো সিন আসলে আবেগিক করে তুলেছে কোনো মোৰ ভাষা নোহোৱা হৈ গৈছে আজি জুবিন দাৰ মুখখন চাবলে কলিজাতে সাহসখন নোহোৱা হৈ গৈছে মোৰ সঁচাকে কৈছো সৰুৰ পৰাই যিজন মানুহৰ গান শুনি ডাঙৰ দীঘল আজি I can't express myself. জয় জুবিন দা জুবিন দা অমৰ হৈ থাকক সকলোৰে মাজত অমৰ হৈ থাকিব শুনক এটা কথাই কম জুবিন দাটো মৰা নাই জুবিন দা কেতিয়াও নমৰে জুবিন দা ভগৱান হয় সদায় থাকিব অসমৰ অসম কিয় গোটেই বিশ্বত আজি যেনেকে চাই আছে আপোনালোকে এজন মানুহ কিমান প্ৰতিভাৱান হলে সকলোৰে বুকুত জীয়াই থাকে ইয়াতকে ডাঙৰ উদাহৰণ কতো নাপায় যত সকলোৱে ওলাই আহিছে আৰু তেখেত অমৰ হয় ভগৱান কেতিয়াও নমৰে ইতিমধ্যে আৰম্ভ হৈ গৈছে জুবিন দাৰ জয়লাভ আপোনালোকে এটা বস্তু চাই আছে #justice4Jubin Garg আজি 4.1 লাখ সামথিং হৈ গৈছে আপোনালোকে চাই আছে চাগে ঠিক আছে যেটো আমাৰ ডিজিটাল প্ৰতিবাদ সেইখিনি আজি 4 মিলিয়ন ক্ৰছ কৰিলে আজি যত ৰৈ বিনালে যেটো আমাৰ হেৰিত হয় হেতু কানাড়া যেটো ফিল্ম আছিল হেতুকো শেয়াৰ পেলাইছে আপোনালোকে নিজে চাইছে সো ডেফিনেটলি মই এটা কথা কম বিশ্ব অভিলেখ হৈ আছে হয়তো এনেকুৱা বিশ্ব অভিলেখ আৰু নহব এটো 100% শিওর 100% শিওর আৰু যেটো মেসেজ দিছে তেখেতৰ সিনেমাখন চাই এটা কথা কম যেটো মেসেজ দিছে মানে বুকুত লাগি যায় মানে তেখেতৰ মুখখন চোৱাৰ সাহসই নহয় আৰু ভাষা নাই দে মই বেছি ক'ব নোৱাৰিম ভাষা নাই একো ভাষা নাই জয় জুবিন দা বাংলা গান আপনি শুনে দিন কোনটো সিন আসলে আবেগিক করে তুলেছে কোনো মোৰ ভাষা নোহোৱা হৈ গৈছে আজি জুবিন দাৰ মুখখন চাবলে কলিজাতে সাহসখন নোহোৱা হৈ গৈছে মোৰ সঁচাকে কৈছো সৰুৰ পৰাই যিজন মানুহৰ গান শুনি ডাঙৰ দীঘল আজি I can't express myself. জয় জুবিন দা জুবিন দা অমৰ হৈ থাকক সকলোৰে মাজত অমৰ হৈ থাকিব শুনক এটা কথাই কম জুবিন দাটো মৰা নাই জুবিন দা কেতিয়াও নমৰে জুবিন দা ভগৱান হয় সদায় থাকিব অসমৰ অসম কিয় গোটেই বিশ্বত আজি যেনেকে চাই আছে আপোনালোকে এজন মানুহ কিমান প্ৰতিভাৱান হলে সকলোৰে বুকুত জীয়াই থাকে ইয়াতকে ডাঙৰ উদাহৰণ কতো নাপায় যত সকলোৱে ওলাই আহিছে আৰু তেখেত অমৰ হয় ভগৱান কেতিয়াও নমৰে ইতিমধ্যে আৰম্ভ হৈ গৈছে জুবিন দাৰ জয়লাভ আপোনালোকে এটা বস্তু চাই আছে #justice4Jubin Garg আজি 4.1 লাখ সামথিং হৈ গৈছে আপোনালোকে চাই আছে চাগে ঠিক আছে যেটো আমাৰ ডিজিটাল প্ৰতিবাদ সেইখিনি আজি 4 মিলিয়ন ক্ৰছ কৰিলে আজি যত ৰৈ বিনালে যেটো আমাৰ হেৰিত হয় হেতু কানাড়া যেটো ফিল্ম আছিল হেতুকো শেয়াৰ পেলাইছে আপোনালোকে নিজে চাইছে সো ডেফিনেটলি মই এটা কথা কম বিশ্ব অভিলেখ হৈ আছে হয়তো এনেকুৱা বিশ্ব অভিলেখ আৰু নহব এটো 100% শিওর 100% শিওর আৰু যেটো মেসেজ দিছে তেখেতৰ সিনেমাখন চাই এটা কথা কম যেটো মেসেজ দিছে মানে বুকুত লাগি যায় মানে তেখেতৰ মুখখন চোৱাৰ সাহসই নহয় আৰু ভাষা নাই দে মই বেছি ক'ব নোৱাৰিম